পাৰফেক্টকৈ পাঁচ মিনিটতে দহি বতিবলৈ শিকাম আপোনালোকক বোৱা চাদৰত বা ধৰি লওক তেনেকুৱা ধৰণৰ সূতাৰ বা কটনৰ যোৰাত আপোনালোকে কি সূতাৰে দহি বতিলে ভাল লগতে দহিটো যদি খুলি যায় আপোনালোকৰো কি পদ্ধতিৰে খুলি নোযোৱাকৈ দহি বতিব পাৰে সহজ পদ্ধতিত সেয়াই দেখুৱাম ইতিমধ্যে বহুকেইটা দহি বতা ভিডিঅ' মোৰ আছে আৰু বহুতে ধুনীয়াকৈ গুঠিবও শিকিছে কিন্তু এতিয়া যিহেতুকে মই এইযোৰ বোৱা চাদৰত মই দহি বটি আছো গতিকে ভাবিলোঁ উপকৃত নিশ্চয় কোনোবা এগৰাকী হ'লেও হ'ব ভিডিঅ'টো শ্বেয়াৰো কৰিব আপোনালোকে যাতে সকলোৱে উপকৃত হ'ব পাৰে এয়া দেখিছে দহিখিনি কিমান ধুনীয়া হৈছে মই এতিয়া আপোনালোকক ওচৰৰ পৰা খুব সুন্দৰকৈ গুঠি দেখুৱাম সকলোৰে প্ৰচেছবোৰ বেলেগ বেলেগ আৰু মোৰো প্ৰচেছটো বেলেগ গতিকে আশা কৰোঁ আপোনালোকে সহজতে বুজি পাব প্ৰথমতে মই এনেকৈ সূতাখিনি গাঁঠি লওঁ বহুতে এটা এটাকৈ বেজীৰেও গাঁঠে বা বেজীৰেও দহি বনায় কিন্তু মই এই পদ্ধতিৰে পটককৈ হোৱা যেন পাওঁ কাৰণ যিহেতু বহুত কাপোৰ থাকে গতিকে কোনোবাই এনেকৈ মোক সূতাকেইডাল লগাই দিলেও মই পটককৈ দহিখিনি হৈ যায় এতিয়া পলম নকৰি দেখুৱাওঁ আপোনালোকক আৰু এই সূতাখিনি মই নৰ্মেল গুলিৰে গাঁঠি লৈছো অকণমান দীঘলকৈ কাঠিলে ভাল সুবিধা হয় সেইকাৰণে আৰু এয়া সূতা হৈছে পদ্মিনী সূতা লৈছোঁ যিহেতুকে বোৱা কাপোৰবোৰত বা আপোনাৰ যিবোৰ সূতাৰ যোৰা থাকে সেইবোৰত পদ্মিনী সূতাটোৰে দহি গতি লৈ ভাল লাগে কিন্তু যিখিনি চিল্কী কাপোৰ হয় সেইখিনি আমি বৰ্ণালী পাতেৰে গাঁঠো এয়া এনেকৈ আপোনালোকে যিমান মতা বা যিমান পাতল কৰে সেই অনুপাতে ল'ব আৰু চাব মই যিমান পাৰি সহজ পদ্ধতিত দেখুৱাবলৈ চেষ্টা কৰিম এইকেইটা মই চাৰি পাঁচটামান গাঁঠি দেখুৱাম এনেকৈ ল'ব সূতাখিনি যিসকল নতুন তেওঁলোকেও ধুনীয়াকৈ পাৰিব যিমান দীঘল যিমান চুটি কৰে সেই অনুপাতে সূতাখিনি ল'ব লৈ পেলাই এনেকৈ পাক মাৰি আনিব আজিকালি সকলোৱে জানেই কাৰণ ধুনীয়াকৈ এনেকৈ মোবাইলতে শিকি ল'ব পাৰে আৰু দহিখিনি যদি নিজে কোঠা হয় বহুতখিনি পইচা বাচি যায় নহ'লে ব্লাউজ চিলোৱা লৈ দহি কোঠা লৈ কাপোৰযোৰ কিনাতকৈ বেছি দাম পৰি যায় এয়া এনেদৰে দুই তিনিটামান গাঁঠি দি ল'ব আৰু খুলি নাযাবৰ কাৰণে এনেকৈ গাঁঠি পেলাই ধুনীয়াকৈ এনেকৈ সোমাজেৰে সূতাটো উলিয়াই পুনৰ দুটা গাঁঠি এনেকৈ মাৰি দিব তেতিয়া আৰু কোনো কাৰণত দহিটো খুলি নাযায় বাকী যিমানখিনি দীঘল চুটি কৰে সেই অনুপাতে দহিটো ৰাখিব আৰু চাব বাকী কেইটামান এনেকৈ সূতাডাল দিব সূতাডাল দি এনেকৈ আনিব আনি এইখিনি ধুনীয়াকৈ এনেকৈ পাক লগাই টানি দিব টানি দি এনেকৈ দিব আৰু মণি গুঠা দহি বতা ভিডিঅ' আছে দুটৰপীয়া দহি বতা ভিডিঅ' আছে মোৰ পেজত চাৰ্চ কৰি চাই ল'ব পাৰিব এনেকৈ তিনিটামান গাখীৰ দি দিব যিহেতুকে শিকনিমূলক ভিডিঅ' তেনেকৈ বনোৱা হয় গতিকে ব্লাউজ কাটিঙৰ ভিডিঅ' মাজে মাজে দিম কিন্তু অনলাইন কাটিং ক্লাছ যিহেতু মোৰ চলি আছে নতুন বেটছ আৰম্ভ হ'ব সোনকালে মই জনাই দিম আৰু এইটো বেটচেই হ'ব শেষৰটো বেটছ কাৰণ মই তাৰপিছত অফলাইন কাটিঙৰ ক্লাছ আৰম্ভ কৰিম গোটেইখিনি মিলাব দিগদাৰ হয় যে এইটো লাষ্ট অনলাইন ক্লাছ হ'ব কাৰণ বহুতে সুধি আছে চাব আৰু এটা সূতাখিনি এনেকৈ ল'ব লৈ এনেকৈ দিব এনেকৈ টানিব তিনি চাৰিটামান গাঁঠি মাৰি দিব আপোনালোকৰ সুবিধা অনুসৰি সূতাডাল যদি সৰুকৈ লয় গাঁঠিটো মাৰিব দিগদাৰ হয় তাৰপিছত ওলাই নাযাবৰ কাৰণে এনেকৈ ফালি লৈ এনেকৈ দুটা গাঁঠি মাৰি দিব কাপোৰ ছিঙি যাব লাগিব দহি কিন্তু শুলি নাযাব আমি যেতিয়া ফুনাই দিম খুব সুন্দৰ হৈ যাব গোটেইখিনি এনেকৈ এই পদ্ধতিৰে মই গোটেইখিনি গাঁঠিছো ভাবিলো আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ কোনোবাই এগৰাকী হলেও উপকাৰ হ'ব এনেকৈ ৰাখি দিলে সূতাটো ওলাই যোৱাৰ চান্স থাকে এনেকৈ দি যদি দুটা গাঁঠি মাৰি দিয়ে তেতিয়া আৰু ওলাই নাযায় ইয়াৰ পিছত ধুনীয়াকৈ এনেকৈ ঘনফনিৰে ফণিয়াই যিখিনি ওলাই থাকে সেইখিনি খুব সুন্দৰকৈ সমানকৈ দি দিব এই সূতাখিনি মোৰ তলৰ সূতা একেবাৰে মানে বহুতখিনি সূতা আনি থোৱা থাকে যে দহি পি থকা হয় গোটেইখিনি মই দহি গঠি আপোনালোকক দেখুৱাই আছো এইয়া মোৰ গোটেই চাদৰখন দহি বতাহ হৈ গল দেখিছে কিমান ধুনীয়া হৈছে আপোনালোকেও এনেদৰে গুঠিব নিজৰ চাদৰখন নিজে আৰু দেখুৱাব যদি মোৰ ভিডিঅ' চাই আপোনালোকে দহি পুতিবলৈ শিকিছে আৰু অনলাইন কাটিং ক্লাছ কৰিব যদি বিচাৰে কমেণ্ট বক্সত মোক জনাবচোন যিসকলে বিচাৰে ফিজ দুই হাজাৰ টকা দুমাহত মানে টু থাউজেণ্ড দুমাহত তাৰ ওপৰত মই ভিডিঅ' দিম বাৰু যিসকলে আগতে বেটছত জইন হ'ব পৰা নাছিল কাৰণ যিহেতু চিট লিমিটেড থাকে বহুত বেছি হ'লে মোৰো দিগদাৰ হৈ যায় এৰিছো সকলো ভালে থাকিব সুস্থ থাকিব হাঁহি থাকিব